বিৰতি এটাৰ পিছত পুনৰ আপোনালোকক স্বাগতম জনাইছো আৰু আমি কথা পাতি আছো বিভিন্ন সমস্যাৰ ইতিমধ্যে ভোটাৰসকল ওলাই আহিছে তেওঁলোকে নিজৰ নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে কথা পাতি আছো ষ্টুডিঅ'ৰ মজিয়াত কিছু বিষয় যিসমূহ বিষয়ে ভোটাৰ ৰাইজক চুই যায় এতিয়া সমষ্টি ভিত্তিক যদি কিছু আলোচনা কৰোঁ ছাইদুল ইছলাম আৰম্ভ কৰিম নলবাৰীৰ পৰা নলবাৰী যুঁজখন কেনেকুৱা হ'ব বুলি আপুনি ভাবিছে নলবাৰী নলবাৰী ৰঙিয়া কমলপুৰ কামৰূপৰ ৰঙিয়া আৰু কমলপুৰত নিৰ্বাচন হৈ আছে তার পূর্বতে বা আগর একটা কথা একটা বাক্য শেষ করে লোক গেছো যে যেহেতু আমি আজির যে রাজনীতি সেই রাজনীতি যেহেতু আমি এটা দলে কাম নকলে আমি গালি পাৰো এটা দলে কাম করলে আকো সেটো যেটো ক্রেডিট সেটো দিব লাগিব সেই কথাটো এটা ভাল লগা অনুভব রাইজর আশীর্বাদ পুনৰ বিচাৰিছো যাতে আগৰ দৰে সদায়ৰ দৰে ভৱিষ্যতেও রাইজর কারণে কাম কৰিব পাৰো রাইজর শুশ্রূষা কৰিব পাৰো রাইজর ক্ষমা কৰিব পাৰো আৰু যাতে আমাৰ দলটোৱে অসমক বচাবলৈ কৰা সংগ্ৰামখনক আমি দৃঢ়ভাৱে চলাই লৈ যাওঁ। এইবাৰ নিৰ্বাচন কি ধৰণৰ হ'ব বা কি নাই আশা কৰিছে আজি যেতিয়া আপুনি নিজৰ ভোটদানৰ কথা চাওক আগতে যেতিয়া মোৰ প্ৰথম অনুভৱটো কি যোৱাবাৰ যেতিয়া মই জাগীৰোড ইলেকশ্যন খেলিছিলোঁ যোৱাবাৰ খুব বেছি কষ্ট হৈছিল ব্রেকিং নিউজ আহি পৰিছে এই মুহূৰ্তত হোজাইত বদৰদিন আজমলে ভোটদান কৰিছে আজমলৰ ভাতৃ সিৰাজুদ্দিন আজমলৰো ভোটদান তেওঁ কৰিছে ভোটদান বৰডংকি চৰকাৰী বিদ্যালয়ত ভোটদান কৰিছে দুয়োগৰাকীয়ে অর্থাৎ বদরদিন আজমলে তেওঁ ভোটদান কৰিছে বদরদিন আজমলৰ ভাতৃ সিৰাজুদ্দিন আজমল যিগৰাকী এইবাৰ নিৰ্বাচনৰ প্ৰাৰ্থী সিৰাজুদ্দিন আজমলেও ভোটদান কৰিছে ভোটাধিকাৰ নিজৰ সাব্যস্ত কৰিছে হোজাইত বদরদিন আজমলে ভোটাধিকাৰ সাব্যস্ত কৰিছে বৰডংকি চৰকাৰী বিদ্যালয়ত ভোটদান কৰিছে দুয়োগৰাকীয়ে পুনৰ মই ছাইদুল ইছলাম আপোনাৰ ওচৰলৈ আহিছোঁ হয় খেল উঠৰ ওপৰত ক'বলৈ গ'লে এইবাৰ খেল প্ৰত্যেকখন সমষ্টি প্ৰত্যেক সমষ্টিয়ে হওক যথেষ্ট খেল জমি উঠিছে বুলি সাধাৰণ ভাষাত যদি ক'ব পৰা যায় আৰু আৰু তাত বিশেষকৈ নিৰ্দলীয় যিসকল প্ৰাৰ্থী আছে তেওঁলোকৰ প্ৰসংগ যদি আপুনি টানি কথাখিনি আগবঢ়ায় নাই তেতিয়া অলপ এটা ডাটালৈকে আহিছোঁ প্ৰথম ফেজত প্ৰথম পৰ্যায়ত 47টা সমষ্টিৰ কেণ্ডিডেট আছিল 264 মানে প্ৰতিটো সমষ্টিত আপোনাৰ এভাৰেজ যদি উলিয়াই 5.6 আৰু ছেকেণ্ড ফেজত 345গৰাকী প্ৰাৰ্থীয়ে প্ৰাৰ্থিত্ব যুঁজিছে নিৰ্বাচনত আৰু সমষ্টি 39 এতিয়া 8.8 মোটামুটি ধৰক 9জনকে প্ৰতিটো সমষ্টিত প্ৰাৰ্থী আছে আৰু প্ৰায় 130গৰাকীৰ আশে পাশে নিৰ্দলীয় কেণ্ডিডেট আছে তাৰমানে এই নিৰ্বাচনটোত ক'ৰবাত কিন্তু ইণ্ডিপেণ্ডেণ্ট